Hello everyone, আপোনালোক সকলোকে মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি আপোনালোকৰ ওচৰলৈ লৈ আনিছো এটা মাছৰ ৰেচিপি, বৰালি মাছৰ সৈতে বিলাহী জোল। প্ৰথমে মই মাছখিনি হাফ ফ্ৰাই কৰি লৈছো। এতিয়া মই তেলত প্ৰথমে জিৰা আৰু কেইটামান তেজপাত দি লৈছো। এতিয়া মই পিয়াজ আৰু জলকীয়াখিনিও দি লৈছো। আদা আৰু নহৰু পেষ্টখিনি দি লৈছো। পিয়াজ আৰু নহৰু পেষ্টখিনি অকণমান ৰঙচুৱা হোৱাৰ পাছতে মই এতিয়া মছলা এড কৰিম। প্ৰথমে মই হালধি অলপ দিছো। এয়া দিছো অলপ মই গৰম মছলা আৰু ধনিয়া পাউডাৰ অলপ দিছো আৰু মই অলপ দিছো ৰেড চিলি পাউডাৰ। পিয়াজ আৰু মছলাখিনি প্ৰায় ভজা হৈ গৈছে। এতিয়া মই ইয়াত বিলাহীখিনিও দি দিম। সোৱাদ অনুসৰি মই অলপ দিছো নিমখ। বিলাহীখিনি প্ৰায় সিজি গৈছে আৰু মই হাফ ফ্ৰাই কৰি থোৱা মাছ কেইপিচো ইয়াত দি দিম এতিয়া। বিলাহী আৰু মাছখিনি প্ৰায় ভজা হৈ গৈছে। এতিয়া মই অলপমান পানী দি দিছো। দহ মিনিট মানৰ কাৰণে এতিয়া মই ঢাকন দি ৰাখি দিম। 10 মিনিটমান সিজা হৈ গৈছে। এতিয়া মই কাটি থোৱা ধনিয়াখিনি দি দিছো। ধনিয়া পাত দিয়াৰ পাছত মই 2 মিনিট আৰু অলপ সিজিবলৈ দিছো মাছখিনি। আপোনালোকৰ বাৰু কেনেকুৱা লাগে এই কম্বিনেশ্যনটো মাছ আৰু বিলাহী? মোৰ হ'লে খুব ভাল লাগে মাছ আৰু বিলাহী কম্বিনেশ্যনটো। আৰু আমাৰ আজি সেই ৰেচিপিটো তৈয়াৰ হৈ গ'ল মাছৰ জোলৰ। চ' আজি ভিডিঅ'টো ইমানেই আছিলে। যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।